সিদ্ধাৰ্থ তই ভাবিব লাগিছিল মোৰ কলিজাৰে লিখা গানবোৰ মোৰ কণ্ঠেৰে নিগৰা সুৰবোৰৰ ৰং ৰঙা আছিল আৰু তোৰ হিচাপৰ চিয়াহীবোৰৰ ৰং নীলা আছিল ৰঙা নীলাতকৈ তীব্ৰ মোৰ সম্পূৰ্ণ জীৱনৰ পৰিশ্ৰম মানুহৰ বাবে আৰু তোৰ বিলাসী উপাৰ্জন চাচা তোৰ হাতৰ তলুৱাৰ গৰম তেজবোৰ দেখোন এতিয়া চেঁচা হৈ জঠৰ হৈছে এটা সময় আছিল মোৰ কাষলৈ অহা মানুহবোৰক তই গতিয়াই দিছিলি এতিয়াতো তোৰ কাষত কোনো নাই দিনতেই চাগৈ ৰাতিৰ দৰে আন্ধাৰ দেখিছ ন নিজৰ হাতকৰিৰ ৰুচি নিজেই ধৰি নিসংগভাৱে খোজকাঢ়িছ পুলিচতো নাই তোৰ কাষত এতিয়া বাৰু তোৰ বুকুখন ধক ধক কৰিছেনে কামত ভিজিছেনে শৰীৰ শুকান পাতৰ দৰে কঁপিছেনে শৰীৰ নে নিজকে প্ৰতিমূৰ্তি যেন লাগিছে সুদীৰ্ঘ জীৱনকালত দেখিছিলি নে এনেকুৱা এটা ভয়ংকৰ সপোন মোৰ চকুৰ পতা খোল খাই থাকে জাতিটোৰ বাবে আৰু তই আকাশ আৰু মাটিলৈ নোচোৱাকৈ সোণৰ ফ্ৰেমেৰে নিজক বান্ধি ড্ৰয়িং ৰুমত বহিব খোজ সঁচাই জাতিদ্ৰোহী অপৰাধীতকৈ তই কোনো গুণে কম নহয় কিন্তু হেৰৌ আকাশ শূন্য মাটি শূন্য তেনেহ'ল তোৰ কিয় ইমান ল'লো এতিয়া বাৰু দেখিছনে তই তোৰ উন্নতি নে তোৰ লগতে তোৰ পৰিয়ালটোৰ জীৱনতে মৃত্যু দেখিছ এতিয়াতো তই সন্মুখতে যি দেখিছ তাকেই মৰুভূমিৰ দৰে কুঁৱলী দেখিছ ন মই যে তোক মোৰ প্ৰাণ বুলি ভাবিছিলোঁ আৰু তই মোক প্ৰাণী বুলি ভাবিছিলি এতিয়া তোক কি পানীয়ে প্ৰাণ দিব কৰ আজিৰ এই কবিতাটি পাঠ কৰিলোঁ তেওঁ খুবেই ধুনীয়াকৈ সাৱলীলভাৱে কবিতাটি লিখিছে মোৰ পাঠ কৰি আবৃত্তি কৰি খুবেই ভাল লাগিছে আৰু এটা বেয়া লাগিছে যে সেই সুৰীয়া কণ্ঠৰ অধিকাৰী সেই শুৱলা কণ্ঠৰ অধিকাৰী জুবিন দা আমাৰ মাজত নাই সেইটোলৈ খুবেই বেয়া লাগি আছে আৰু জুবিন দাই অনতি পলমে অতি শীঘ্ৰে ন্যায় পোৱাটো ময়ো বিচাৰোঁ তেওঁ অতি সোনকালে ন্যায় পাওক জয় জুবিন দা জয় আই অসম